কি ক'ব জানো, যিখন ঘৰৰ মাক বাপেকৰ মাজত মিল নাই, যি বেলেগে বেলেগে থাকে, সেইখন ঘৰৰ ছোৱালী এইখন ঘৰৰ বোৱাৰী কেতিয়াও হ'ব নোৱাৰে। মা বাপাই সমীৰক বাহিৰলৈ মাতিনি কিবা জেৰা কৰি আছে। মোৰ কিবা ভয় লাগিছে অ। তই যদি ভাবিছ তই মাৰৰ অমতত বিয়া কৰাবি, তেতিয়া এটা কথা জানি থবি যে চিৰজীৱনলৈ তোৰ লগত তোৰ মাৰৰ সম্পৰ্ক শেষ। এতিয়া মাত্ৰ এটাই উপায় আছে, সমীৰক বুজোৱাৰ দায়িত্ব আমাৰ আৰু নিশ্চিতাক বুজোৱাৰ দায়িত্ব আপোনালোকৰ। কেনেবাকৈ যদি মাকৰ কাণত সেই কথাটো পৰে, তেনেহলে সাংঘাতিক কথা হ'ব। I've done my MBA from Delhi University and I want to join your company. কাইলৈ জইন কৰি আছে। তহঁতৰ বিয়াখন নহ'বগৈ চাগৈ। সমীৰৰ মাকে হেনো তালৈ বেলেগ এজনী ছোৱালীহে চাই থৈছে। মই জব পালোঁ নহয়। এটা ভাল খবৰ আছে। কি ভাল খবৰ হে? সমীৰৰ কাৰণে চোৱা ছোৱালীজনী গুৱাহাটীলৈ যাব, পেহীয়েকৰ ঘৰলৈ। মই ভাবিছোঁ এই সুযোগতে দুই ল'ৰা ছোৱালীক একলগ কৰাই দিয়া ভাল হ'বনে, কি কয় বাইদেউ? কথাটো ভালেই চিন্তা কৰিছা, কিন্তু সমীৰক জানো এতিয়ালৈকে তুমি কথাটো কৈছা? সেইটো চিন্তা নাই ৰ'ব বাইদেউ, মই অলপ আগতে জ্যোতিষীক লগ কৰি আহিছোঁ। তেখেতে কৈছে ৰাতি 9:30 পৰা 10:30 ভিতৰত সময়খিনি ভাল সমীৰক কথাটো জনাবলৈ। হয় নেকি? তেনেহ'লে বাইদেউ মই ছোৱালীঘৰৰ মানুহক কওঁ, গুৱাহাটীলৈ গ'লে এপাক আপোনালোকৰ ঘৰখন হৈ আহিব, ল'ৰাই তাতে ছোৱালী চাব। মোৰ বৰ হেঁপাহ আমাৰ সমীৰৰ কইনাজনী চাবলৈ। ভালেই হ'ব দিয়া। হ'ব দিয়ক বাইদেউ। আৰু হেৰি নহয় তুলসী, কইনাৰ লগত আৰু কোন কোন আহিব মোক জনাবা আকৌ। ভালদৰে খোৱা বোৱাৰ ব্যৱস্থা কৰিব লাগিব নহয়, প্ৰথমবাৰৰ বাবে আহিব, আমি ভালদৰে সাজু হৈ থাকিব লাগিব নহয়। আমি ল'ৰা ঘৰৰহে মানুহ, ইমান চিন্তা কৰিব নালাগে। তথাপিও দিয়াচোন, আমাৰ ঘৰৰ এইখন প্ৰথম বিয়া, মন খুলি খৰচ কৰিম। তুমি কেৱল মোক জনাবা কোন কোন আহিব, কেইজন আহিব। হয় বাইদেউ, আপুনি যে ইমানখিনি ভাবিছে মই তাতেই সুখী। কি কোৱাহে, সমীৰ মোৰো ল'ৰা নহয় জানো? ল'ৰাৰ বিয়াত মাকৰ গা 7-8 হোৱাটো স্বাভাৱিক। এই কি হ'ল, টেনচনত হাৱা টাইট হৈ গ'ল নেকি? টেনচন মোৰ? লাজ কৰিব নালাগে নে, তোক দেখিলেই গম পাই নহয়। মানুহে সাধাৰণতে এই বয়সত এইবোৰ খোৱা আৰম্ভ কৰেতো, মই একো ভাবিছিলো তয়ো আৰম্ভ কৰি দিয়ে নেকি। এতিয়াহে বুজিছো তুমি মানে চাদা খোৱা অভ্যাসটো এইখিনি সময়ৰ পৰাই আৰম্ভ কৰিছিলা। কি কি যাতা কথা নকবি দেই, তোৰ দৰে এনেকে তেজেতি ফালি থকা প্ৰেমিক মই নাছিলো। অঁ হ'ব বাৰু, মই খেতিয়েকৰ ল'ৰা, হ'ব বাৰু মহাজনৰ জীয়েকক মই পটাইছিলো, তোৰ বৰমাৰ মহাজনৰ জীয়েকক পটাবলৈ মই তাইৰ বাপেকৰ লগত ধেমালি যুঁজিছিলো। এই প্ৰেমটো ভাই চবেই কৰিব পাৰে, কিন্তু ছাকচেছফুল হয় কোন, আমাৰ দৰে মৰ্দ। চাহ লাগিব বুজিছা, চাহ। এ বাদ দে, এইবিলাক তোক কৈ কি লাভ, তোৰ এইবিলাকত কাম নাই। কি ক'লা পত্তা তুমি? যি শুনিলো তাকে কৈছো, হয় তোক মই চেলেঞ্জ কৰিছো, তই যদি তোৰ প্ৰেম ছাকচেছফুল কৰিব পাৰ তে তোক কম তই আচল মৰ, আৰু যদি নোৱাৰ এ নকওঁ দে লাজেই পাবি।
মনত ৰাখিবি মোৰ চেলেঞ্জ, গুড লাক। অমা সমীৰ, অঁ তোক এটা বৰ দৰকাৰী কথা ক'ব লগা আছে। কোৱা মা। মই তোৰ কাৰণে ছোৱালী পচন্দ কৰিছো নহয়, তোৰ লগত বেছ মিলিব। ইচ লাজ চাতাৰ, লাজতে মুখেৰে মাতে নোলোৱা হ'ল। শুন, এতিয়া কথাটো হ'ল ছোৱালীজনীতো তয়ো এবাৰ চাই ল'ব লাগে, মাৰ পচন্দটো চাই ল। মা মনো কি চাম, তুমি পচন্দ কৰিছাই যেতিয়া, তোমাৰ পচন্দই মোৰ পচন্দ দিয়াচোন। বিয়া তোৰহে, সকলো কাম কি ময়ে কৰিব লাগিব নেকি? ছোৱালীজনীৰ লগত চিনাকি হ, কথা পাত, বিয়াৰ আগতে দুই দুয়োকে অলপ বুজি ল। অঁ তুমি পচন্দ কৰিছা যেতিয়া ভালেই হ'ব, মই লগ কৰোঁ কি কৰিম? তই ক'লেই নহ'ব নহয়, ছোৱালীজনী কালি বৰমাহঁতৰ ঘৰলৈ গৈ আছে, তই তাতে লগ কৰিবি আৰু ভালদৰে কথা পাতিবি, বুজিছনে নাই? অঁ হ'ব দিয়া মা। এতিয়া তোৰ অলপ ডাঙৰ হ সমীৰ, ছোৱালীজনীৰ ওচৰত আকৌ লাজ নকৰিবি, ভালদৰে কথা হ'বি। অঁ ঠিক আছে, হ'ব দিয়া মা। You are late. Yes, I am. Office start ketat hoy? 10tat. Aru eta bajise keta? 10:15. Eneke no hobo dei. Moi ahisu jetia office ot sob time ot ahi pabole. Achha. Aru eta kotha, office ot ami bapek jiek no hoy dei. Hmm. Boss aru employee. তোৰ ডাউট হৈছে নেকি, কোন বছ কোন এমপ্লয়ী? অঁ মোৰ চেলাৰীৰ কথা পতাই নাই নহয়, আজি এইবোৰ চব ফিক্স হৈ যাব লাগিব। ঠিক আছে দে, চব হৈ যাব। আৰু এটা কথা ক্লিয়াৰ কৰি দিছোঁ, মোৰ কিন্তু কোনো ৱৰ্ক এক্সপিৰিয়েঞ্চ নাই, গতিকে মোৰ পৰা বেছি আশা নকৰাই ভাল হ'ব। যি পঢ়িছিলোঁ চব পাহৰিছোঁ, কেৱল আজি অফিচ অফিচ ফিল হ'বৰ কাৰণে এই ড্ৰেছযোৰ পিন্ধি আহিছোঁ, তেতিয়াহে লাগিব। হয় দেই, নিশিতাই অফিচত কাম কৰে, আহিছেনে মোক দেখি তেনেকুৱা ফিল এটা? আহিছে। নাহিব, কালি গোটেই দিনটো ঘূৰি ঘূৰি এইযোৰ কাপোৰ ছিলেক্ট কৰিছোঁ, কিমান কষ্ট কৰিছোঁ এই কাপোৰযোৰৰ নামত। দিনটো ঘূৰিছ তাকো এইযোৰ কাপোৰ কাৰণে? অঁ বহুত হ'ল বাহিৰা কথা, এতিয়া মেইন কথালৈ আহোঁ। মই অফিচৰ কাম শিকিব আহিছোঁ হয়, কিন্তু এটা কথা, ব'ৰ হ'লে মই কাম নকৰোঁ, ইণ্টাৰেষ্ট নাথাকিলে, এনজয় নকৰিলে মই কাম কৰিব নোৱাৰোঁ, মোৰ ডাইৰেক্ট কথা। অৱশ্যে বেয়াৰ মাজত ভাল খবৰ এইটোৱেই যে মই তোমাক হেল্প কৰিব মন কৰিছোঁ। আচ্ছা, বেয়া পালে কিন্তু মই কাম নকৰোঁ, পাল মাৰি থাকিম, কৈ দিলোঁ আগতে। আৰু কথা সুধিলে লাজ লাজকৈ উত্তৰ দিবি। খানাটো বৰ দুৰ্বল, ভাত দালি তৰকাৰী পাপৰ এইবোৰ আৰু লাঞ্চ হ'ল নে? আজিৰ পৰা এইবোৰ নচলিব, আজিৰ পৰা লাঞ্চত লাগিব পিজ্জা বাৰ্গাৰ এইবোৰ। আপুনিয়ে সমীৰৰ বৰমাক নহয় জানো? হয় ঠিকেই ধৰিছে, মই পাহি এটা সময়ত এজনী ছোৱালী আছে জীৱনত,
এটা দিলাও দিলা ভগবান দুজনীকে দিলা, তোমাৰ যে কি অপাৰ লীলা। পাপা, দুপৰীয়াৰ খানাটো বৰ দুৰ্বল। ভাত, দালি, তৰকাৰী, পাপৰ, এইবোৰ আৰু লাঞ্চ হ'লনে? আজিৰ পৰা এইবোৰ নচলিব। আজিৰ পৰা লাঞ্চত লাগিব পিজ্জা, বাৰ্গাৰ এইবোৰ। অ'কে, এতিয়া বছে কৈছে যে এতিয়া মানিবতো লাগিবই। গতিকে আজিৰ পৰা বাৰ্গাৰ, পিজ্জা চব আহিব। গুড। পিছে বছৰ কিবা অসুবিধা হৈছে নেকি অফিচত? বাকী চবটো ঠিকে আছে। চকীখনে খুব এটা আৰামী নহয়। ঠিক আছে, কালিলৈ এখন চেঞ্জ কৰি এখন আৰাম থকা চকী এখন আহি যাব। বস খুশুৱা। অফিচে বসে বা কামবোৰ বুজি পাইছেনে নাই? বসো মানুহহে, কামবোৰ শিকোতে অলপ টাইম লাগিব। আহিলে নেকি? আপুনিয়ে সমীৰৰ বৰমাক নহয় জানো? হয়, ঠিকেই ধৰিছে। মই পাহি। আহা, ভিতৰলৈ আহা। আহা বহা, বহা। পেহীৰ ল'ৰা প্ৰকাশ। নমস্কাৰ। কেতিয়া দিন পৰিছে মোৰ, এটা সময়ত এজনী ছোৱালী আছে জীৱনত, এতিয়া দিলাও দিলা ভগৱান দুজনীকে দিলা, তোমাৰ যে কি অপাৰ লীলা। তোমালোক বহা, মই অকণমান ভিতৰৰ পৰা আহোঁ, সমীৰক মই পঠিয়াই আছো। তই আকৌ কেলৈ ৰাজ কৰিছ? কৈছিলোঁ নাই দাইটোক মনে মনে থাকিবলৈ, মনে মনে বহি থাক। এইটোহে হেণ্ডছম লাগিব। কইনা চাবলৈ যোৱাৰ মছলা ওলাই নিচিক ফোন কৰি তোৰ বায়'ডাটা দি আছো। আপুনি জিমলৈ যায় ন? মই গৈছিলো না, লাগিছে টেকেলি নিচিনাকে পেটটো ওলাইছে তোমাৰো। অগ্নিকুণ্ড মোৰ ফালে আহিছে। আহিল নহয় ফোনটো। ঐ,
মই অফিচত আছো, বিজি। আজিকালি মই চাকৰিয়াল মানুহটো, যেতিয়া তেতিয়াই ফোন কৰি ডিষ্টাৰ্ব দি নাথাকিবিচোন। ঐ, তোক এটা ভাল খবৰ দিবলৈ ফোন কৰিলোঁ। কি ভাল খবৰ? মোৰ যে দাদা এটা আছে সমীৰ নামৰ, তাৰ নৱজনী আহিছে, খুব ধুনীয়া। কোন নৱ? মানে খুৰীৰ হ'বলগীয়া পচন্দৰ বোৱাৰী। সমীৰৰ মানে গাৰ্গী কবিনে কোন নৱ? মোৰ নৱ। গাৰ্গী, এইবোৰ ধেমালি কৰি নাথাকিবিচোন, সমীৰক ফোন দে। সমীৰ এতিয়া বিজি আছে অ' কথা পতাত। কাৰ লগত? হ'বলগীয়া নৱৰ লগত কথা পতাত পুৰা বিজি। কিবা কবিনে? আপুনি জিমলৈ যায় ন? অঁ যাওঁ। অঁ মই গৈছিলোঁ না। লাগিছে টিকেল নিচিনাকৈ পেটটো ওলাইছে তোমাৰো? সেইটোতো কথা, বেমাৰ হৈছিল, জণ্ডিচ, বন্ধ কৰিলোঁ যোৱাটো। এতিয়া আকৌ আৰম্ভ কৰিছোঁ মই, সেইকাৰণে এই বাইচেপটো অকণ পৰি থাকিলে, বুজিছেনে? কিন্তু আপোনাৰ সমানে হ'ব নেকি, মই জুখি চাইছোঁ ৰ'ব। আপোনালোকে কথা পাতক, মোৰ হ'ল। হাই, মোৰ নাম সমীৰ। মোৰ পাহি। নমস্কাৰ। তুমি মোৰ ফোন কাটি দিছা, ইমান সাহস! চাই থাকা মই কি কৰোঁ? ক'ত উঠাব মোৰ ফোন? কথা পাতি আছে চাগে সেইজনীৰ লগত। কথাই পাতিছে নে চেনিয়ে খাই আছে? কি হ'ল, কিবা টেনচন? পাপা, মই যাব লাগিব। এতিয়াই? কিয়? ইমাৰ্জেঞ্চি পাপা, আজিতো মোৰ ফাৰ্ষ্ট ডে ন। মই আজি আহি এবাৰ অফিচৰ লগত চিনাকি হৈ ল'লোঁ, কাইলৈৰ পৰা ভালকৈ কাম কৰিম। ঠিক আছে দে, যা। অ'কে পাপা, মই আহিছোঁ। বাই। আজি কি হয় ঠিক নাই, ভগৱান বচাব আৰু। অগ্নিকুণ্ড এটা মোৰ ফালে আহিছে, বচাবা ভগৱান বচাবা। ৰবাচোন, ৰবা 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 ৰবা